নমস্কাৰ সকলোকে স্বাগতম জনাইছো ইউটিউব চেনেল কুমাৰ বসন্ত আছামলৈ সেকেন্ড পুলিং অফিচাৰজনৰ কি কৰ্তব্য থাকে পুলিং ষ্টেচনত সেই বিষয়ে আজিৰ ভিডিঅ'টোত মই চমুকৈ আলোচনা কৰিম আৰু এইখিনিতে মই সকলোকে জনাই লওঁ যে নিৰ্বাচনী বিষয়াসকলৰ সুবিধাৰ্থে এলানি ভিডিঅ' কুমাৰ বসন্ত আছাম ইউটিউব চেনেলত দিয়া হৈছে এই ভিডিঅ'সমূহৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে গতিকে আপোনালোকে চাই ল'ব প্ৰিজাইডিং অফিচাৰ থাৰ্ড পুলিং ফাৰ্ষ্ট পুলিং সকলোৰে ইয়াতে ডিউটিখিনি সুন্দৰভাৱে দিয়া হ'ব তাৰ উপৰিও প্ৰিজাইডিং অফিচাৰৰ ডায়েৰী হওক 17C এইবিলাক কেনেকৈ ফিল আপ কৰে আৰু নিৰ্বাচনৰ লগত জড়িত বিভিন্ন গুৰুত্বপূৰ্ণ খা খবৰবিলাক দি থকা হ'ব এতিয়া মই মূলতঃ আলোচনা কৰিম সেকেন্ড পুলিং অফিচাৰজনৰ কি ডিউটি আছে তেওঁ কেনেধৰণে কামখিনি কৰিব লাগিব এটা এক নম্বৰ ডিউটিটো হৈছে এন্ট্ৰি অফ দ্য ভোটাৰ ডিটেইলছ ইন ফৰ্ম 17A ফৰ্ম 17A অৰ্থাৎ এখন ৰেজিষ্টাৰ অফ ভোটাৰ্ছ থাকিব সেই 17A যিখিনি মানে তথ্য সেই তথ্যখিনি তেওঁ ফিল আপ কৰিব লাগিব মই প্ৰতিটোৱে বিতংকে ক'ম আৰু দুই নম্বৰত হ'ল টেক সিগনেচাৰ অন থাম ইমপ্ৰেছন অফ ভোটাৰ ইন 17A 17A যিখন থাকিব 17A ৰেজিষ্টাৰ অফ ভোটাৰ এখন সৰু বহিৰ দৰে থাকিব সেইখন সেকেন্ড পুলিং অফিচাৰজনে মেইনটেইন কৰিব লাগিব মই ইয়াতে স্ক্ৰীনত দেখুৱাই দিম কেনেকৈ মেইনটেইন কৰে তাৰপিছত 3 নম্বৰ পইণ্টটো হৈছে ইছ্যু ভোটাৰ স্লিপ তেওঁ ভোটাৰ স্লিপ ইছ্যু কৰিব লাগিব নেক্সট 4 নম্বৰ তেওঁৰ ডিউটিটো হৈছে যে মাৰ্ক দ্য ভোটাৰ উইথ ইনডিলিবল ইংক অন হিজ অৰ হাৰ ফিংগাৰ গতিকে তেওঁৰ হাতৰ আঙুলিত যি অমোচনীয় চিয়াহী যিটো চিয়াহী দাগ দিয়াৰ পিছত মানে আঁতৰি নাযায় সেই চিয়াহীটো তেওঁক দাগ দিব লাগিব এতিয়া দাগটো ক'ত দিব লাগিব বাওঁ হাতৰ তৰ্জনী আঙুলিত দিব লাগিব বাওঁ হাতৰ তৰ্জনী আঙুলিত ইয়াৰ পৰা ইয়ালৈকে দিব লাগিব ঠিক আছে ইয়াৰ পৰা ইয়ালৈ দিব লাগিব বাওঁ হাতৰ তৰ্জনী আঙুলিত আপোনালোকে ভিডিঅ'টোত হয়তো সোঁহাত দেখিব পাৰে কিন্তু মই কৈ দিছোঁ যে বাওঁ হাতৰ তৰ্জনী আঙুলিত এইটো তৰ্জনী আঙুলিত সেই চিয়াহীটো দিব লাগিব এইখিনিতে এটা প্ৰশ্ন হয় যদি তৰ্জনী আঙুলিটো কেনেবাকৈ ভোটাৰজনৰ নাই মানে কিবা এক্সিডেণ্টলি তেওঁ কাট খালে বা সেইটো জন্মগতভাৱেও নাথাকিব পাৰে তেতিয়া কি কৰিব তেতিয়াতো ৰুল আছে যে যদি তৰ্জনী আঙুলি কোনোবা এজন ভোটাৰৰ নাথাকে তেতিয়া তাৰ কাষৰটোত দিব মধ্যমাটোত দিব ঠিক আছে যদি সেইটো নাথাকে তেতিয়া এই অনামিকাটোত দিব অনামিকাটো যদি নাথাকে তেতিয়াহ'লে এই কনিষ্ঠ আঙুলিত দিব যদি কনিষ্ঠ আঙুলিটো নিদিয়ে নাইকিয়া তেতিয়া কি কৰিব বৃদ্ধা আঙুলিটো দিব ঠিক আছে আৰু যদি সেইটো আঙুলি নাথাকে তাৰমানে বাওঁ হাতৰ যদি আঙুলি আটাইকেইটা নাথাকে তেতিয়া সোঁ হাতত দিব লাগিব সোঁ হাতৰ তেনেকৈ দিব ধৰি ল'লোঁ সোঁ হাতৰ আঙুলি নাই তেতিয়া মানে হাতৰ যিকোনো এটা পজিশ্যনত দিব লাগিব ঠিক আছে আৰু তেনেকুৱা খুব কমেই থাকে তথাপি আপোনালোকৰ নিয়মটো কৈ দিছোঁ আৰু চিয়াহী লগোৱাৰ ক্ষেত্ৰত আৰু এটা নিয়ম আছে কি সেকেন্ড পুলিং অফিচাৰজনে জানিব লাগিব সেইটো হৈছে যে যিজনে ভোট দিব সেইজনৰ বাওঁ হাতৰ তৰ্জনী আঙুলিত ইয়াতে মানে সেই অমোচনীয় যিটো চিয়াহী মানে যিটো চিয়াহী মুচিব নোৱাৰে দাগ বহি যায় তাক ইনডেলিবল ইংক বুলি কোৱা হয় সেই চিয়াহীটোৱে যিটো দাগ দিব সেকেন্ড পুলিং অফিচাৰজনৰ ডিউটি আছে কথাটো মই ভালদৰে বুজাই কৈছোঁ যে যিসকলে ভোট দিব ভোট দিয়াসকলৰ ক্ষেত্ৰত বাওঁ হাতৰ তৰ্জনী আঙুলিত এই বুঢ়া আঙুলিটোৰ কাষৰ যিটো আঙুলি সেই তৰ্জনী আঙুলিত ইয়াতে চিয়াহীয়ে দাগ দিব লাগিব কিন্তু কেতিয়াবা সোঁ হাততো দিব লগা হয় এতিয়া ধৰি লওক যদিহে এজন অন্ধ বা অক্ষম লোকৰ সহযোগী হিচাপে কোনোবা এজন আহিছে এতিয়া অন্ধজনে ভোট দিব নোৱাৰে তেওঁ সহযোগী এজন আহিছে এতিয়া সহযোগীজনৰ ক'ত চিয়াহী দিব মানে অন্ধজনে যিহেতু নিজে দিব নোৱাৰিব বা এনে এজন ব্যক্তি আহিলে যিজনে নেকি নিজে EVMৰ বেলটত গৈ পেলাই মানে ভোট টিপিব নোৱাৰিলে তেওঁৰ লগত এজন সহযোগী যাব লাগিব সেই সহযোগীজনৰ কিন্তু তেওঁকো মানে চিয়াহী দাগ দিব লাগিব সেইটো ক'ত দিব লাগিব সোঁ হাতৰ তৰ্জনী আঙুলিত দিব লাগিব সোঁ হাতৰ তৰ্জনী আঙুলিত কিয় দিয়া হয় কাৰণ সেই সহযোগীজনে পৰৱৰ্তী সময়ত বা তাৰ আগতে হয়তো ভোট দিব লাগিব তেওঁ যিহেতু ভোট দিয়াৰ অধিকাৰ আছে গতিকে তেওঁ বাওঁ হাতৰ তৰ্জনী আঙুলিত তেওঁ নিজৰ ভোটটোৰ কাৰণে তেওঁ তাত চিয়াহী লাগিব কিন্তু তেওঁ যে কাৰোবাৰ সহযোগী হিচাপে ভোট দিছিলে তাৰ প্ৰমাণস্বৰূপে তেওঁ সোঁ হাতৰ তৰ্জনী আঙুলিত চিয়াহী মানে দাগ দিব লাগিব বুজি পাইছে কথাটো গতিকে সহযোগীজনক যে সোঁ হাতত দিব লাগিব সেই কথাটো কিন্তু মনত ৰাখিব লাগিব গতিকে এজন সহযোগীয়ে কোনোবা অন্ধ বা কোনোবা অক্ষম লোকৰ ক্ষেত্ৰত এবাৰহে প্ৰৱেশ কৰিব পাৰিব একেজন ব্যক্তি আকৌ অন্ধ ব্যক্তি বেলেগ এজন অন্ধ ব্যক্তি বা অক্ষম লোক এজনক লৈ আহিব নোৱাৰিব তেওঁ প্ৰমাণ থাকিব যে তেওঁ সোঁ হাতৰ তৰ্জনী আঙুলিত দাগ দি থোৱা আছে গতিকে তেওঁ যে পুনৰ আহিব নোৱাৰিব বা তেওঁ যে এবাৰ দি গৈছে সেই কথাটোৰ যোগেদি চিহ্নিত হ'ব ঠিক আছে এতিয়া গুৰুত্বপূৰ্ণ কথাটো হ'ল যে 17A যিখন ৰেজিষ্টাৰ অফ ভোটাৰ্ছ সেইখন কেনেকৈ ফিল আপ কৰিব মই আকৌ এবাৰ সেকেন্ড পুলিং অফিচাৰজনৰ ডিউটিখিনি কৈ দিছোঁ যে সেকেন্ড পুলিং অফিচাৰজনৰ ওচৰত 17A নামৰ ৰেজিষ্টাৰ অফ ভোটাৰ্ছ এখন বহীৰ দৰে মানে ৰেজিষ্টাৰ অফ ভোটাৰ্ছ থাকিব তাত মানে কি হ'ব চিৰিয়েল নাম্বাৰ দিব লাগিব তাৰপিছত
কি তথ্য পাতি লৈ আহিছে মই এটা স্ক্ৰীনত দেখুৱাই দিম আপোনালোকে তেতিয়া বুজিবলৈ সুবিধা হ'ব মূল কথাটো হ'ল যে ৰেজিষ্টাৰ অফ ভোটাৰ্ছত তেওঁ নাম এণ্ট্ৰি কৰিব লাগিব আৰু ভোটাৰ স্লিপ দিব লাগিব ভোটাৰ স্লিপটো তেওঁ দিব লাগিব সেই ভোটাৰ স্লিপটো দিলে কি কৰিব সেই ভোটাৰ স্লিপটো লৈ পেলাই তেওঁ মানে থাৰ্ড পুলিং অফিচাৰজনৰ গুৰিলৈ যাব আৰু থাৰ্ড পুলিং অফিচাৰজনে সেই স্লিপটো গ্ৰহণ কৰি তেওঁক মানে বেলট ইছ্যু কৰিব বেলট মানে সেই যিটো কণ্ট্ৰল ইউনিট থাকে ইভিএম মেচিনৰ সেই কণ্ট্ৰল ইউনিটৰ বেলটটো টিপি দিব ঠিক আছে এতিয়া আৰু ছেকেণ্ড পুলিং অফিচাৰজনৰ ওচৰত কি থাকে সাধাৰণতে ষ্টাম্পেড ইংক তাৰপৰা কাপোৰ এখন থাকিব ডাষ্টবিন থাকিব পেন এনেকুৱা বস্তুবিলাক থাকিব এতিয়া ষ্টাম্পেড ইংকটো কি কাৰণে লাগে মানে এই ৰেজিষ্টাৰ অফ ভোটাৰ্ছ যিখন আছে সেইখনত যেহেতু চহী কৰিব লাগিব হয় টিপ চহী নহয় ফুল মানে শ্বৰ্ট ছিগনেচাৰ যেহেতু চহী কৰিব লাগিব সাধাৰণতে ফুল ছিগনেচাৰ কৰিবলৈ দিয়া হয় বহুতে শ্বৰ্ট কৰে কিন্তু ছিগনেচাৰটো কৰিব লাগে নহয় মানে আঙুলিৰ ছাপ দিব লাগে বুঢ়া আঙুলিৰ ছাপ থাম ইমপ্ৰেশ্যন দিব লাগে এতিয়া কথা হ'ল যে সেই কামটো কৰিবৰ কাৰণে ষ্টাম্পেডটো ওচৰত থাকিব লাগিব আৰু কেতিয়াবা কি হয় চিয়াহীটো অলপ বেছিকৈ লাগি যাব পাৰে সেইকাৰণে কি হয় এই চিয়াহীটো লাগেই সাধাৰণতে কোনোবাই টিপচহী দিলে টিপচহী দিয়াৰ পিছত সেই মানে আঙুলিটোত কি হৈ থাকিব চিয়াহী লাগি থাকিব গতিকে এখন কাপোৰ থাকিব সেই কাপোৰখনত তেওঁ মুচি দিব নহ'লে কি হ'ব সেই আঙুলিটোৱে গৈ তেওঁ যদি মানে ভোট দিয়েগৈ তেতিয়াহ'লে সেই বুটনটো দাগী হৈ যাব মানে কোনে ভোট দিছে আগতে সেই বুটনটো যেতিয়া দাগ পৰি থাকিব চিয়াহী দাগ তেতিয়া চিহ্নিত হৈ থাকিব সেইকাৰণে এখন কাপোৰ থাকিব কাপোৰখন এইটো নিৰ্বাচনী বিভাগৰ ফালৰ পৰা যোগান দিয়েই গতিকে সেই কাপোৰখনে মুচিব লাগিব বুজি পাইছে এতিয়া মই আপোনালোকক আৰু দুটামান কথা কওঁ সেইটো হৈছে যে ছেকেণ্ড পুলিং অফিচাৰজনৰ কেতিয়াবা এটা ভুল হৈ যায় যে তেওঁ মানে দাগ দিবলৈ থাকি যায় চিয়াহী দাগটো তেওঁ মানে যদি অলপ বেছি ভিৰ হৈ যায় তেতিয়া চিয়াহী দাগ দিবলৈ থাকি যায় সেই ক্ষেত্ৰত খুব সাৱধান হ'ব লাগিব চিয়াহী দাগ দিয়াটো আৰু থাৰ্ড পুলিং অফিচাৰজনৰ এই ক্ষেত্ৰত অকণমান নজৰ দিব লাগিব কিন্তু এইটো ভুল কৰিব নালাগে এইটো ভুল কৰাটো উচিত নহয় গতিকে মূল কথাটো হ'ল যে ফাৰ্ষ্ট পুলিং অফিচাৰজনে গোটেই তেওঁৰ প্ৰমাণখিনি চাব চাই পেলাই তেওঁৰ নামটো আছেনে নাই ভোটাৰ তালিকাত তেওঁৰ নাম আছেনে নাই এইখিনি গোটেই চোৱাৰ পিছত ছেকেণ্ড পুলিং অফিচাৰজনৰ গুৰিলৈ পঠাব ছেকেণ্ড পুলিং অফিচাৰজনৰ মই এতিয়া স্ক্ৰীনত দেখুৱাই দিওঁ আপোনালোকে তেতিয়া সুবিধা হ'ব ছেকেণ্ড পুলিং অফিচাৰজনৰ ক্ষেত্ৰত কি হ'ব আপোনালোকে ইয়াতে দেখিব ৰেজিষ্টাৰ অফ ভোটাৰ্ছ যিখন তাতে চিৰিয়েল নংটো থাকিব 1 2 3 এনেকৈ যাব স্ক্ৰীনত চাই লওক স্ক্ৰীনত এতিয়া আপোনালোকে দেখক চিৰিয়েল নম্বৰটো দেখিছে 1 2 3 4 তাৰপিছতে আছে চিৰিয়েল নং অফ ইলেক্টৰ ইন ইলেক্টৰেল ৰুল মানে ভোটাৰ তালিকাখনত চিৰিয়েল নম্বৰ কিমান আছে এতিয়া ধৰি লওক 1 নম্বৰজন ভোটাৰ আহিছে ভোট দিবলৈ তেওঁ আপোনাৰ চিৰিয়েল নম্বৰত 1 নম্বৰত পৰিলে কিন্তু তেওঁ ভোটাৰ তালিকাত হয়তো 100 নম্বৰতহে আছে গতিকে যিটো ক্ৰমিক নম্বৰ প্ৰথম থাকিব 1 2 3 4 সেইটো তেনেধৰণেই থাকিব কিন্তু এই চিৰিয়েল নং অফ ইলেক্টৰ ইন ইলেক্টৰেল ৰুল বুলি যে লিখা আছে এই পইণ্টত কি লিখিব ভোটাৰ তালিকাত তেওঁ চিৰিয়েল নম্বৰটো কিমানত আছে সেইটো কথা লিখিব ঠিক আছে আপোনালোকৰ স্ক্ৰীনত মই দেখুৱাই দিছোঁ নেক্সট আছে ডিটেইলছ অফ ডকুমেণ্টছ প্ৰডিউচড বাই দ্য ইলেক্টৰ ইন প্ৰুফ অফ হিজ অৰ হাৰ আইডেণ্টিফিকেশ্যন এতিয়া তেওঁ কি ডকুমেণ্টছ লৈ আহিছে নিৰ্বাচন আয়োগৰ যিখিনি 11টা ডকুমেণ্টছৰ যিকোনো এটা ডকুমেণ্টছ তেওঁ আনিব লাগিব তেওঁ ভোটাৰ কাৰ্ড আনিব পাৰে পেন কাৰ্ড আনিব পাৰে ড্ৰাইভিং লাইচেঞ্চ আনিব পাৰে বেংক পাছবুক আনিব পাৰে এইখিনি যিখিনি বৈধ ডকুমেণ্টছ সেই ডকুমেণ্টছৰ কোনটো আনিছে আপুনি লিখিব লাগিব ধৰি লওক তেওঁ মানে ভোটাৰ কাৰ্ড আনিছে তাত আপুনি ইপি বা ইপিক লিখি দিব বুজি পাইছে যদি ড্ৰাইভিং লাইচেঞ্চ আনিছে তেতিয়া ডিএল বুলি লিখিব ডিএল মিনছ ড্ৰাইভিং লাইচেঞ্চ আৰু লগতে লাইচেঞ্চৰ নম্বৰটো লিখি দিব ঠিক আছে যদি পেন কাৰ্ড আনিছে পেন বুলি লিখিব যদি বেংক পাছবুক আনিছে তেতিয়া বেংক পাছবুক বুলি লিখি দিব মানে সেইখিনিত ডকুমেণ্টছৰ ডিটেইলছটো লিখিব লাগিব নেক্সট হওক ছিগনেচাৰ অৰ থাম ইমপ্ৰেশ্যন অফ ইলেক্টৰ মানে সেই ভোটদাতাজনৰ হয় চহী লাগিব নহয় থাম ইমপ্ৰেশ্যন লাগিব চহীটো পৰাপক্ষত ফুল ছিগনেচাৰ কৰাব লাগে আৰু থাম ইমপ্ৰেশ্যন যদি তেওঁ চহী কৰিবলৈ অমান্তি হয় চহী কৰিব নাজানে তেতিয়া টিপ চহী ল'ব কিন্তু কিছুমান লোক আছে এনেকুৱা হয় যে তেওঁ চহী কৰিব জানে কিন্তু তেওঁ টিপ চহী দিব নিবিচাৰে বহুতে কি কৰে অলপ সময় বচাবৰ কাৰণে চহী কৰাৰ পৰিৱৰ্তে থাম ইমপ্ৰেশ্যনটো বেছিকৈ ল'ব বিচাৰে কিন্তু বহুতে কিন্তু চহীহে কৰিব বিচাৰে গতিকে তেওঁ ভোটাৰজনে কি বিচাৰে সেইটোৰ ওপৰতে নিৰ্ভৰ কৰিব পৰাপক্ষত ছিগনেচাৰটো ল'ব আৰু ছিগনেচাৰ দিব নোৱাৰিলেহে থাম ইমপ্ৰেশ্যন ল'ব তাৰপিছত ৰিমাৰ্কছত আপোনালোকে কি লিখিব ৰিমাৰ্কছত আচলতে কেতিয়াবা নিয়মটো বান্ধি দিয়ে ৰিমাৰ্কছৰ ঘৰটো বৰ গুৰুত্বপূৰ্ণ যদি কোনোবা এজনে ভোট দিবলৈ অস্বীকাৰ কৰে মানে আপুনি ইছ্যু কৰিলে তাৰপিছত তেওঁ ভোট দিবলৈ গৈ পেলাই বেলত মানে ৰুমটোত সোমালেগৈ মানে কি ইভিএম মেচিনৰ ওচৰলৈ গৈ পেলাই এতিয়া বুটনটো টিপিব লাগে তেওঁ যদি কয় যে মই ভোট নিদিওঁ এইখিনি মোৰ প্ৰাৰ্থী কোনো পচন্দ নহয় তেওঁ নোটাটো নিদিয়ে মানে তেওঁ নোটা বুলি এটা অপশ্যন থাকে নন অফ এবভ মানে ওপৰৰ এজনো নোহোৱা সেইটো বুটনটো নিদিওঁ বুলি যদি কয় তেতিয়াহ'লে ৰিফিউজ টু ভোট বুলি তাত লিখি দিব লাগিব সেই ৰিমাৰ্কছৰ অপশ্যনটোত ঠিক আছে আৰু তেওঁ যদি টেষ্ট ভোট দিয়ে টেষ্ট ভোটৰ বিষয়ে মই পৃথক ভিডিঅ'ত ক'ম যদি টেষ্ট ভোট দিয়ে তেতিয়াহ'লে টেষ্ট ভোট লিখিব লাগিব তেওঁ মানে যিটো প্ৰব্লেম মানে তেওঁ কিবা যদি প্ৰব্লেম হৈছে প্ৰব্লেম মানে ধৰি লওক কোনোবাই ভোট দিব নিবিচাৰিব কোনোবা এজনৰ কিবা নামটো ASD লিষ্টত আছে
এবচেণ্টি শিফটেড বা ডেড লিষ্টত আছে সেই ৰিমাৰ্কছত সেইটো লিখিব লাগিব ASD লিষ্টত আছে নেকি তাৰপিছতে ধৰি লওক তেওঁ ভোট দিব নিবিচাৰে নেকি এই গোটেই কথাখিনি ৰিমাৰ্কছৰ ঘৰত লিখিব এইখিনিলৈকে ক্লিয়াৰ বুজি পালা এতিয়া কি হ'ল এনেদৰে পুৰাই যাব আৰু ওপৰখিনি কৈ দিছোঁ ওপৰখিনি ধৰি লওক পুলিং ষ্টেচনৰ নম্বৰটো দিব পাৰ্টটো দিব কনষ্টিটিউৱেঞ্চি নাম্বাৰটো দিব এইখিনি আপোনালোকে নিশ্চয় পাৰিব যদি কিবা সুবিধা পায় কমেণ্ট ছেকশ্যনত লিখিব মই নেক্সট ভিডিঅ'ত বুজাই দিম তাৰপিছত ধৰি লওক ইলেকশ্যন মানে হৈ আছে গৈ একেবাৰে যেতিয়া শেষ হ'লগৈ ধৰি লওক চিৰিয়েল নাম্বাৰ তাত মানে ধৰি লওক 800 জনে ভোট দিলে আপোনাৰ চেণ্টাৰটোত 800 জনে ভোট দিলে শেষত কি কৰিবগৈ 800 জনে ভোট দিয়াৰ পিছত আপোনালোকে সেইটো মানে এটা আঁচ টানি পেলাই তাতে শেষ কৰি দিব লাগিব দ্য চিৰিয়েল নাম্বাৰ অফ লাষ্ট এণ্ট্ৰি অফ ফৰ্ম 17 ইজ ইমান লিখি দিব কি বুলি ক'লো শুনক যে আপুনি এনেকৈ চিৰিয়েলত লিখি গৈ আছে যিমান নম্বৰটোত শেষ হ'ল সেই পেজ মানে কিমান নম্বৰ চিৰিয়েলত শেষ হৈছে সেই চিৰিয়েলটো আপুনি লিখি দিব লাগিব মানে এডাল লাষ্টত লাইন টানি দিব তাৰমানে তাত যাতে আৰু নতুনকৈ সোমাব নোৱাৰে আৰু তাৰমানে ধৰি লওক 800 জনে ভোট দিলে গতিকে 800 জনৰ মানে শেষত আৰু যাতে সেই বহীখনত কোনো আৰু নাম ভৰাব নোৱাৰে হয়তো কোনোবাই আপোনাৰ ভুলক কমে বা আপোনাৰ সেই আপুনি বহীখন জমা দিয়াৰ পাছতো কোনোবা দুষ্ট প্ৰকৃতিৰ লোকে হয়তো তাত আকৌ নাম এণ্ট্ৰি কৰিব পাৰেতো গতিকে আপুনি কি কৰিব পাৰিব গোটেই হিচাপটোতো নিমিলিব তেতিয়া সেইকাৰণে যিমানলৈকে ভোট হয় মানে সেই লাষ্টৰজনৰ মানে আপোনাৰ বহীখনত ৰেজিষ্টাৰ ভোটাৰ যিখন থাকিব সেই লাষ্টত আপুনি লাইনটো টানি দিব লাগিব লাইনটো টানি তলত কি লিখিব দ্য চিৰিয়েল নাম্বাৰ অফ লাষ্ট এণ্ট্ৰি অফ ফৰ্ম 17A ইজ কিমান সেই সংখ্যাটো লিখি দিব মানে ধৰি লওক 800 হ'লে 800 850 হ'লে 850 তেনেকৈ লিখিব আৰু তাৰ তলতে প্ৰিজাইডিং অফিচাৰ চহী থাকিব গতিকে এইখিনি আপোনালোকে বুজি পাইছে এতিয়া মই আপোনালোকক দেখুৱাম ভোটাৰ শ্লিপটোৰ কথা ভোটাৰ শ্লিপটো আপোনালোকে চাই যাওক মই এটা স্ক্ৰীনত দেখুৱাই দিছোঁ ভোটাৰ শ্লিপটো আপোনালোকে স্ক্ৰীনত দেখিছে যে চিৰিয়েল নাম্বাৰ অফ ইলেক্টৰ এজ পাৰ ইয়াতে ৰেজিষ্টাৰ অফ ভোটাৰ কলম 1 অফ ৰেজিষ্টাৰ অফ ভোটাৰ্ছ এতিয়া ভোটাৰ শ্লিপটো কেনেকৈ দিয়ে এতিয়া চিৰিয়েল নাম্বাৰ অফ ইলেক্টৰ এজ পাৰ কলম 1 অফ ৰেজিষ্টাৰ অফ ভোটাৰ এই আপোনাৰ যিখন ৰেজিষ্টাৰ অফ ভোটাৰ আছে 17A তাত আপুনি যিটো চিৰিয়েল পাইছে ধৰি লওক তেওঁ প্ৰথম ভোট দিবলৈ আহিছে তেওঁ চিৰিয়েল 1 যদি দ্বিতীয়বাৰ ভোট দিবলৈ তেওঁ ছেকেণ্ড টাইমত আহিছে মানে ফাৰ্ষ্টত বেলেগ এজনে দি গ'ল তেওঁ দ্বিতীয়জন তেতিয়াহ'লে চিৰিয়েল নাম্বাৰ 2 হ'ব ঠিক আছে তেনেকৈ আপোনাৰ চিৰিয়েলত গৈ থাকিব মানে আপোনাৰ ৰেজিষ্টাৰ ভোটাৰৰ সেই 1 নম্বৰ ঘৰটোত যে আপোনাৰ চিৰিয়েল নাম্বাৰবোৰ আছে সেইমতে আপুনি তাত চিৰিয়েলটো বহুৱাব আৰু তলৰ লাইনটোত কি লিখিব চিৰিয়েল নাম্বাৰ অফ ইলেক্টৰ এজ এণ্টাৰ্ড ইন দ্য ইলেক্টৰেল ৰুল মানে ভোটাৰ তালিকাত থকা মতে ইলেক্টৰেল ৰুলখন যিখন মানে ভোটাৰ তালিকাত থকা মতে তেওঁ চিৰিয়েলটো কিমান তেওঁ মানে প্ৰথম ভোট দিবলৈ গৈছে কিন্তু তেওঁ ভোটাৰ তালিকাত নামটো 100 নম্বৰত আছে তেতিয়া কি হ'ব এই প্ৰথম চিৰিয়েলটো ওপৰত 1 লিখিব আৰু তলত কি লিখিব 100 লিখিব বুজি পাইছে ভোটাৰ তালিকাটো তলত লিখিব ঠিক সেইদৰে কোনোবা এজনে ধৰি লওক 50 নম্বৰত ভোট দিবলৈ গৈছে তেতিয়া তেওঁ ওপৰৰ ঘৰটোত ওপৰৰ যিটো মানে চিৰিয়েল নাম্বাৰ অফ ইলেক্টৰ এজ পাৰ কলম 1 অফ ৰেজিষ্টাৰ অফ ভোটাৰ্ছ তাত কি লিখিব 50 লিখিব ধৰি লওক তেওঁৰ নামটো আকৌ ভোটাৰ তালিকাৰ 2 নম্বৰত আছে তেতিয়া তলত কি হ'ব তলৰ লাইনটোত কি হ'ব 2 বহুৱাব লাগিব বুজি পালে চিৰিয়েলটো বেলেগ চিৰিয়েলটো মানে ভোটাৰ ইজনৰ পিছত সিজনৰ পিছত সিজন গৈ আছে সেইটো চিৰিয়েল আৰু তলৰ লাইনটোত থকাটো হ'ল ভোটাৰ তালিকাৰ চিৰিয়েল নাম্বাৰটো ভোটাৰ তালিকাত কিমান নম্বৰ ক্ৰমিকত আছে সেইটো দিব তাৰপিছতে ইনিচিয়েল অফ পুলিং অফিচাৰ বুলি দেখিছে আপোনালোকে ইনিচিয়েল অফ পুলিং অফিচাৰ তাত মানে আপুনি ছেকেণ্ড পুলিং অফিচাৰজনে তাত এটা চহী কৰিব হ'ল আৰু এই ভোটাৰ শ্লিপৰ ওপৰত মানে এটা হেৰি থাকিব লাগিব আপোনাৰ ভোটাৰ শ্লিপবিলাকত এইটো মানে এটা ষ্টাম্প দিয়া হয় সেই পুলিং ষ্টেচনত এটা ষ্টাম্প দিয়া থাকে সেই ষ্টাম্পটো প্ৰতিখন শ্লিপত মৰা থাকিব লাগিব সেই কামটো পৰাপক্ষত নিৰ্বাচনৰ আগদিনাখনেই আপোনালোকে নিশা কৰি থ'ব পাৰে তেতিয়া সুবিধা হ'ব কাৰণ নিৰ্বাচনৰ দিনা ইমানখিনি ষ্টাম্প মাৰি থাকিবলৈ সময় নহ'বগৈ পাৰে বা চহী কৰিবলৈ সময় নহ'ব পাৰে গতিকে ভোটাৰ শ্লিপত ছেকেণ্ড পুলিং অফিচাৰজনে আগদিনাখনেই চহী কৰি থ'ব আৰু চিল মাৰি থ'ব তেতিয়া সুবিধা হ'ব ঠিক আছে এতিয়া ভোটাৰ শ্লিপ আপোনালোকে দেখিলে আৰু কি দেখিলে এই কেনেকৈ ইছ্যু কৰে সেইটো মই আপোনালোকক বুজাই দিলোঁ ৰিমাৰ্কছৰ ঘৰত কি লিখিব লাগিব সেইটো কথা ক'লোঁ পক্সি ভোটাৰ হ'লে পক্সি ভোট EDC হ'লে লোকসভা ইলেকশ্যনৰ ক্ষেত্ৰত EDC চাৰ্টিফিকেট থাকে ইলেকশ্যন ডিউটি চাৰ্টিফিকেট ইয়াতে বিধানসভা নিৰ্বাচনে EDC নাথাকে যিবিলাকে ইলেকশ্যন ডিউটি চাৰ্টিফিকেট লৈ পেলাই ভোট দিবলৈ আহে সেইসকলৰ কাৰণে ৰিমাৰ্কছৰ ঘৰটোত EDC লিখিব যদি ভোট দিব নিবিচাৰে তেতিয়া ৰিফিউজ টু ভোট লিখিব যদি টেষ্ট ভোট হয় তেতিয়া টেষ্ট ভোট লিখিব যদি যি ভোট হয় যদি তেওঁ মানে নামটো এবাৰ ইছ্যু হৈ গ'ল তেতিয়া তেওঁ টেণ্ডাৰ হ'ব টেণ্ডাৰ ভোটলৈ যাব মুঠতে আপোনালোকৰ ৰিমাৰ্কছত সেইটো কথা লিখিব ঠিক আছে এতিয়া ছেকেণ্ড পুলিং অফিচাৰজনৰ মই মূল কথাখিনি কৈ দিলোঁ ইয়াতে কি কৰিব লাগিব কি হ'ব এতিয়া তেওঁ হয়তো ভাবিব যে মোৰ গোটেইখিনি চিৰিয়েল নাম্বাৰ কিমান ক'ত আছে মই কেনেকৈ গম পাম সেইটো হ'ল যে এটা কৌশল আছে যে প্ৰথম ফাৰ্ষ্ট পুলিং অফিচাৰজনে যেতিয়া মানে ভোটাৰজন যেতিয়া ফাৰ্ষ্ট পুলিং অফিচাৰজনৰ গুৰিলৈ যাব তেতিয়া তেওঁ ধৰি লওক ভোটাৰ কাৰ্ডটো লৈ গৈছে ভোটাৰ কাৰ্ডটো লৈ গৈ পেলাই ফাৰ্ষ্ট পুলিং অফিচাৰজনক ক'লেগৈ যে তেওঁ হয়তো BA লৈ দিয়া
বুথ লেভেল অফিচাৰ মানে BLO সেই BLOসকলে দিয়া ধৰি লওক শ্লিপটো লৈ গৈছে আৰু লগতে কি লৈ গৈছে ভোটাৰ কাৰ্ডটো লৈ গৈছে এতিয়া ভোটাৰ কাৰ্ডটো লৈ গ'ল তেতিয়া ধৰি লওক BLO দিয়া সেই শ্লিপটো চাই পেলাই চিৰিয়েল নম্বৰ কিমান সেইটো আপোনাৰ তাতে দেখিব যদি তেওঁ সেই চিৰিয়েলটো লৈ যোৱা নাই তেতিয়া আপুনি ফাৰ্ষ্ট পুলিং অফিচাৰজনে চিৰিয়েলটো চাব তেওঁৰ নাম্বাৰটো কিমানত আছে ধৰি লওক তেওঁৰ ভোটাৰ তালিকাত কমিন নম্বৰ 150 তেতিয়া তেওঁ মানে ডকুমেণ্টছ পৰীক্ষা কৰা কামটো কাৰ ফাৰ্ষ্ট পুলিং অফিচাৰজনৰ মানে ডকুমেণ্টছটো পৰীক্ষা কৰি চাব ডকুমেণ্টছ পৰীক্ষা কৰি পেলাই চাই পেলাই কি হ'ব তো তেওঁ ধৰি লওক 150 আছে নহয় তেওঁ নামটো আৰু চিৰিয়েল নাম্বাৰটো ডাঙৰকৈ এবাৰ কৈ দিব যে 150 হৰিকান্ত দত্ত ধৰি লওক নামটো কৈ দিলে হৰিকান্ত দত্ত চিৰিয়েল 150 বুলি কৈ দিলে এই যে 150 বুলি কৈ দিলে চিৰিয়েলটো তেতিয়া কি হ'ব সেই ছেকেণ্ড পুলিং অফিচাৰজনে যেতিয়া তেওঁ সেই যিটো মানে লিখা কামটো এই ফাৰ্ষ্টজনে কৈ দিওঁতেই আচলতে লিখি দিব পাৰে তেওঁটোতো এনেই 1 2 3 4 5 6 এনেকুৱা চিৰিয়েলটোতো আগতেই বনাই থ'ব পাৰে সেইটো একো নাই কিন্তু ভোটাৰ তালিকাৰ মতে চিৰিয়েলটো কিমান সেই চিৰিয়েলটো ফাৰ্ষ্ট পুলিং অফিচাৰজনে যেতিয়া এনাউন্স কৰি দিব এনাউন্স কৰি দিয়াৰ লগে লগে ছেকেণ্ডজনে তেতিয়া এণ্ট্ৰি কৰি দিব পাৰিব কামটো অলপ সোনকালে হ'ব বুজি পাইছে তেতিয়া ফাৰ্ষ্টজনৰ গুৰিৰ পৰা গৈ পেলাই যেতিয়া ভোটাৰজন ছেকেণ্ডজনৰ গুৰিত পাব অলৰেডি ভোটাৰ শ্লিপ সাজুৱেই হৈ গ'ল কাৰণ মানে চহী কৰিয়েই থৈছে চিৰিয়েল নাম্বাৰ দিয়ে থৈছে আৰু তেওঁ ভোটাৰ তালিকাত দিয়ে থ'লে তাৰপিছতে কি হ'ল তেওঁ যিটো 17A যিখন ৰেজিষ্টাৰ থাকে ৰেজিষ্টাৰখনত তেওঁ তেতিয়া চহীটো কৰিবলৈ দিলে আৰু তেওঁ কি আনিছে সেইটো পূৰাবলৈ দি দিলে তেতিয়া সহজ হ'ব এইখিনি হ'ল আজি মই ভিডিঅ'টোত ছেকেণ্ড পুলিং অফিচাৰজনৰ বিষয়ে ক'লোঁ লগতে মই অকণমান ফাৰ্ষ্টজনৰ কথাও কৈ দিলোঁ আৰু ইয়াতো যদি আপোনালোকৰ কিবা অসুবিধা পাইছে কমেণ্ট ছেকশ্যনত লিখিব ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত মই থাৰ্ড পুলিং অফিচাৰ ফাৰ্ষ্ট পুলিং অফিচাৰৰ ডিউটিখিনি ক'ম আৰু প্ৰিজাইডিং অফিচাৰে ফিল আপ কৰিবলগীয়া বিভিন্ন ফৰ্মবিলাকৰ বিষয়ে মই তন্নতন্নকৈ ক'ম আপোনালোকৰ মনত কি ক্ষুধনি আছে সবিশেষ আপোনালোকে কমেণ্ট ছেকশ্যনত লিখিব আৰু আগৰ ভিডিঅ'বোৰ পাবৰ কাৰণে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন লিংক ব্যৱহাৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আপোনালোকৰ সহায়ৰ কাৰণে কুমাৰ বসন্ত আছাম ইউটিউব চেনেলে এনেধৰণৰ ভিডিঅ' আৰু দি থাকিব ধন্যবাদ জয় অসম